হেল্ল' এভৰিৱান নমস্কাৰ। আজি আমি আলোচনা কৰিম EODB ৱেবছাইটত NGO নাইবা ছ'চাইটিৰ ৰেজিষ্ট্ৰেশ্যনৰ বাবে এপ্লিকেশ্যন কৰাৰ পিছত অনলাইন আবেদন কৰাৰ পিছত চাৰ্টিফিকেট কিদৰে ডাউনলোড কৰিব পাৰি নাইবা ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত কিবা বেলেগ কুৱেৰিজ আহিলে নতুনকৈ ডকুমেণ্টছ আপলোড কৰিবলৈ দিলে নাইবা ৰিজেকশ্যন আহিলে কিদৰে চাব পাৰি তাৰ সবিশেষ আজি এইখন ভিডিঅ'ৰ জৰিয়তে দেখুৱাম লগতে আলোচনা কৰিম। বলক পোনপ্ৰথমে EODBৰ ৱেবছাইটখন খুলি লৈছোঁ। আপোনালোকে সকলোৱে যিহেতু গম পায় EODBৰ ৱেবছাইটটো eodb.assam.gov.in বুলি। আপুনি এইখন ৱেবছাইটত লগইন কৰাৰ লগে লগে ইয়াতে এনেকুৱা এটা উইণ্ড' খোল কৰা দেখা পাব। তাত ইনভেষ্টৰ লগইনত পোনপ্ৰথমে আপুনি যাব লাগিব যদি এক্সিষ্টিং ইউজাৰ্ছ হয় আৰু নতুনকৈ এপ্লাই কৰিবলৈ হ'লে ৰেজিষ্টাৰত যাব লাগিব। আপোনালোকে সকলোৱে যেনেকৈ গমে পায়। ইনভেষ্টৰ লগইনত ক্লিক কৰিলে ইনভেষ্টৰ লগইনত যোৱাৰ লগে লগে ইয়াতে আপোনাৰ লগইন কৰিবলৈ যিটো আইডিৰে আপুনি অনলাইন আবেদন কৰিছিল সেই আইডিটোৰে আপুনি ইয়াতে লগইন কৰি দিব লাগিব আৰু কেপশ্যনত কেপচা কোডটো বহাই দিব লাগিব। তাৰপিছত লগইনত ক্লিক কৰি দিলে আপোনাৰ পেজটো লগইন হৈ যাব। এতিয়া দেখুৱাম মই পোনপ্ৰথমে যদি আপুনি এপ্লাই কৰিছে, এপ্লাই কৰাৰ পিছত কিবা বেলেগকৈ কুৱেৰিজ আহিছে নাইবা কিবা অবজেকশ্যন আহিছে, সেই অবজেকশ্যনছটো কিদৰে আপুনি ফিল কৰিব তাৰ বিষয়ে দেখুৱাম। যেনেকৈ আপোনালোকে গম পাইছে, দেখা পাইছে মই এইখন লগইন কৰাৰ পিছত মোৰ ইয়াতে এটা অবজেকশ্যনছ আহিছে, কুৱেৰিজ এটা আহিছে। ইয়াতে টেক একশ্যন বুলি এটা বটন দিছে, ইয়াতে মই ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে যেনেকৈ দেখা পাইছে ইয়াতে মই এপ্লাই কৰিছিলোঁ। অৰূপ বসুমতাৰীৰ এটা কাম আছিল, তেওঁলোকৰ নামেৰে এপ্লাই কৰিছিলোঁ আৰু ইয়াতে কিছুমান কুৱেৰিজ আহিছে, কুৱেৰিজকেইটা মিট কৰিছোঁ। আকৌ এটা কুৱেৰিজ দিছে, সেইটো কাৰণে আপুনি পোনপ্ৰথমে ইয়াতে দেখা পাব একশ্যন টু বি টেকেন বাই দ্য এপ্লিকেণ্ট। ইয়াতে আছে ইউ আৰ ৰিকুৱাৰ্ড টু ফিল ইন কুৱেৰি বাই ফেচিলেটৰ এণ্ড প্ৰভাইড এনক্ল'জাৰ্ছ, প্লিজ ক্লিক হিয়াৰ টু প্ৰচিড। এইটোতে ক্লিক হিয়াৰত আপুনি ক্লিক কৰি দিব। ওপৰত যে ক্লিক হিয়াৰ বুলি লিখা আছে, ক্লিক হিয়াৰত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ কি প্ৰব্লেম আছে সেইটো গম পাব আৰু কি দিব লাগিব আপলোড সেইটো বিশেষ তাত লিখা থাকিব। ইয়াতে যেনেকৈ দিয়া আছে, ইয়াতে কুৱেৰি টু এপ্লিকেণ্ট দিয়া আছে, আপলোড দ্য ডকুমেণ্টছ এজ পাৰ দ্য ৰিমাৰ্ক ৰিটাৰ্ণ এলছ ইউৰ এপ্লিকেশ্যন শ্বিল বি লায়েবল ফৰ ৰিজেকশ্যন। ইয়াতে ডকুমেণ্টছখিনি আকৌ আপলোড দিব দিছে। ইয়াতে এটাচ ফাইলত যায় আৰু কুৱেৰিজটো মিট কৰি আপুনি ছাবমিট কৰি দিলে সেইটো ডকুমেণ্টছ আপলোড দিলে হৈ যাব আৰু পিছত চাৰ্টিফিকেটটো ইছ্যু হৈ যাব। এতিয়া এইটো উইণ্ড' মই বন্ধ কৰিলোঁ। লগতে এতিয়া মই দেখুৱাম, স্কিপ মাৰি এতিয়া মই দেখুৱাম। আগতে মই কিছুমান এপ্লাই কৰিছিলোঁ, তেওঁলোকৰ অৰিজিনেল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটটো আহিছে আৰু কিদৰে আমি ডাউনলোড কৰিব পাৰি তাৰ বিষয়ে দেখুৱাম। ইয়াতে সেইটো কৰ্নাৰত মেনেজ প্ৰফাইলৰ তলত আপোনালোকে চাব পাৰিব। মোৰ মোবাইলত যদি আপোনালোকে প্ৰত্যক্ষ কৰিছে চাব পাৰিব, ভিউ ষ্টেটাছ অফ এপ্লিকেণ্টত যাব, যাই ট্ৰেক এপ্লিকেশ্যন ষ্টেটাছত ক্লিক কৰি দিব। ট্ৰেক এপ্লিকেশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াতে ডেটটো বহাব, কোনটো ডেটত এপ্লাই কৰিছিল, নাইবা ৰেফাৰেঞ্চ নাম্বাৰটো থাকিলে ডাইৰেক্ট ৰেফাৰেঞ্চ নাম্বাৰটো বহাই দিব। মই ইয়াতে ডেটটো বহাম। এতিয়া মই ছাপ'জ আগষ্টৰ 1 তাৰিখৰ পৰা আজিৰ তাৰিখলৈকে যিটো এপ্লাই কৰিছোঁ, মানে ইয়াৰ ভিতৰতে মই এপ্লাই কৰিছিলোঁ, সেইকাৰণে এইটো ডেট ছিলেক্ট কৰিম। ইয়াতে মই এপ্লিকেশ্যন ৰেফাৰেঞ্চ নাম্বাৰটো নিদিলেও গেট ডাটা মাৰিলে ডাইৰেক্ট মোৰ বস্তুখিনি আহি যাব। ইয়াতে মই তললৈ স্ক্ৰল কৰিলে দেখা পাম যে এইটো ছাপ'জ মই 17/8/2021 এপ্লাই কৰিছিলোঁ, ৰেজিষ্ট্ৰেশ্যন অফ ছ'চাইটিজ আণ্ডাৰ দ্য ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন এক্ট XXI অফ 1860। এটা ডেলিভাৰ বুলি দেখাইছে। এতিয়া ডেলিভাৰ বুলি দেখাইছে যিহেতু মই ইয়াৰ পৰা ডাউনলোড কেনেকৈ কৰিম চাৰ্টিফিকেটটো, তাৰ বাবে আপুনি ডেলিভাৰতে ক্লিক কৰিব। যিটো ডেলিভাৰ অপশ্যন দিয়া আছে, তাৰপিছত পোনে একদম তললৈ যাব। তললৈ যোৱাৰ পিছত আউটপুট ইছ্যু চাৰ্টিফিকেট যেনেকৈ দেখা পাইছে 6 নম্বৰ পইণ্টত, তাৰ তলতে আছে আউটপুট চাৰ্টিফিকেট। আউটপুট চাৰ্টিফিকেটখনত ক্লিক কৰি দিলে আপোনালোকৰ চাৰ্টিফিকেটটো ডাউনলোড অট'মেটিক হৈ যাব। এতিয়া যেনেদৰে আপোনালোকে ন'টিফিকেশ্যনত দেখা পাই আছে মোৰ চাৰ্টিফিকেটটো ডাউনলোড হৈ গৈছে। এতিয়া মই চাৰ্টিফিকেটটো আপোনালোকক দেখুৱাই আছোঁ। এইখন হ'ল ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, যিটো অৰ্গেনাইজেশ্যন ফৰ প্লান্টেশ্যন এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট অপাৰ্ট এইটো নামেৰে এটা NGO
বৰপেটাৰ আছিল, এওঁলোকৰ এপ্লাই কৰা হৈছিল, এওঁলোকৰ চাৰ্টিফিকেটটো আহি গৈছে, যেনেদৰে আপোনালোকে চাব পাৰে ইয়াতে। চ' আজিৰ ভিডিঅ'খনৰ জৰিয়তে মই দেখুৱালোঁ অনলাইন NGO বা ছ'চাইটি ৰেজিষ্ট্ৰেশ্যনৰ আবেদন কৰাৰ পিছত কি অবজেকশ্যন আহিলে কেনেদৰে সলভ কৰিব লাগে, লগতে চাৰ্টিফিকেট ইছ্যু হোৱাৰ পিছত চাৰ্টিফিকেটটো কিদৰে ডাউনলোড কৰিব পাৰি, বা মেইলত চাৰ্টিফিকেটটো অহাৰ পিছত যদি কেনেবাকৈ মেইলৰ পৰা ডাউনলোড নহয়, ৱেবছাইটৰ পৰা কেনেদৰে ডাউনলোড কৰিব পাৰি বা ট্ৰেকিং কৰিব পাৰি বা ষ্টেটাছ চেক কৰিব পাৰি, তাৰ সবিশেষ এইখন ভিডিঅ'ৰ জৰিয়তে আপোনালোকে গম পালে। আগৰ ভিডিঅ'খনত নতুন নতুন ইনফৰমেশ্যন যুগুত কৰি আহি আছোঁ, আৰু আমাৰ এইখন চেনেলত নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰাৰ প্ৰচেছ সকলোবোৰ ষ্টেপ বাই ষ্টেপ আলোচনা কৰা হৈছে, আপোনালোকে চাব পাৰে যদি নতুনকৈ আবেদন কৰিবলগীয়া আছে। ধন্যবাদ আজিৰ এইখন ভিডিঅ' চোৱাৰ কাৰণে। অনাগত দিনত আকৌ লগ পাম নতুন এখন ভিডিঅ'ৰ জৰিয়তে।